গাইছ, আজি গাজৰৰ আজি পোলাও বনাম বুলি ভাবিছোঁ। বহুত দিন পোলাও খোৱাও নাই পিছে, আজি মা বেছিয়ে হৈ গ'ল, তো খাওঁ। চিকেন বনাম, পোলাও বনাম, আজি অকণমান স্পেচিয়েলকৈ বনাম আৰু। বহুত দিন খোৱা নাই, যেতিয়া বেটাহঁতেও খাবলৈ ইচ্ছা কৰিছে, তো খাবলৈ মন যায় ন মাজে মাজে এনেকৈ বনাই মেলি, তাকে বনাওঁগৈ বুলি ভাবিছোঁ। আপোনালোকক দেখাম মই কেনেকৈনো বনাওঁ। একেবাৰে মই চিম্পুলকৈ বনাওঁ বাৰু, ইমান এটা হেৰিকৈ ইমান ভালকৈ নাজানো, তথাপিতো মানে যি বনাওঁ, যি যেনেকৈ টাইপৰ বনাওঁ আপোনালোকক শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ, তাকে আপোনালোকক দেখাম বলক। এতিয়া কিটচেনলৈ যাওঁ। চ' গাইজ, পোলাও বনাম বুলি ভাবিছোঁ, বহুত দিন খোৱা নাই বাৰু। তাকে বাৰীখনত অকণ মানে এখন সৰু কিটচেন গাৰ্ডেন এখন আছে, তাতে চাওঁচোন গাজৰ লগাইছিলে বাৰু বিচাৰে। অকণি অকণি হৈছে থৈ ইয়াৰ মই গামলা বাৰী এখন লৈ ওলাইছোঁ। বাৰীখন এইখন অকণমানি বাৰীখন দেখাই দিছোঁ আপোনালোকক। এইখিনি গাজৰ ইমান এটা ডাঙৰ হোৱা নাই, অকণমানি অকণমানি হৈ আছে, চাওঁচোন তাকে ডাঙৰ পাওঁ নেকি এটামান। বৰষুণ দিয়ে নাই মাটিখিনি, এইয়া এনেকুৱা চাইজ। সেইদিনাখন এটা পাইছিলোঁ দেই ডাঙৰ এটা, আৰু এইটো অকণমান ডাঙৰ যেনিবা। এইটো অকণমান ডাঙৰ হৈছিলে, হ'ব এইটো অকণমান ডাঙৰ হৈছেগৈ। এই ৰাস্তা কাষৰ ৰাস্তা দি মানুহ যোৱাবিলাকে কৈছে অকণ মাটি। চ' গাইজ, মই মাংসটো বনাইছোঁ। মাংস চিম্পল, পিঁয়াজ নহৰু এনেকৈ ভাজি ল'লোঁ, তাৰপিছতে বিলাহী দি দিছোঁ। বিলাহী দিয়া অকণমান পাছতে মাংসখিনি হালধি লগাই ৰিমেট কৰি থৈছিলোঁ অকণমান, তাৰপিছতে এতিয়া বনাই দিছোঁ। আৱাজটো অকণমান কম শুনিব পাৰে, এডজাষ্ট ফেনখন চলি আছে, তো সেইটো কাৰণে আপোনালোকে বেয়া নাপাব দেই। নাই, আজি একদম ৰেচিপি বুলি নেদেখাম বাৰু আপোনালোকক, জাষ্ট যেনেকৈ বনাওঁ চিম্পল এনেকৈ বনাইছোঁ। চ' গাইজ, মই এইফালে পোলাও বনাবলৈ বাচমতি ৰাইচ লৈছোঁ। ধুই মেলি এনেকৈ থৈ লৈছোঁ, মই আগৰ এক ঘণ্টা বা আধা ঘণ্টা আগত তিয়াই থোৱা নাই, জাষ্ট ধুইছোঁ আৰু এনেকৈ দি দিম। তাৰপিছত লৈছোঁ গাজৰ, এইফালে খিচমিচ, বাদাম আৰু লং ইলাচি এনেকৈ লৈ লৈছোঁ। আৰু এয়াই প্ৰথমে তেলত ফ্ৰাই কৰি ল'ম, এনেই চিম্পল যেনেকৈ বনাই আৰু তেনেকৈ বনাইছোঁ। খাবলৈ মন গৈছে কাৰণে বনাইছোঁ আৰু আজি একদম চিম্পলকৈ। এইখিনি এনেকৈ ফ্ৰাই কৰি লৈছোঁ, অকণমান ফ্ৰাই কৰি ল'ম, এক মিনিটমান ফ্ৰাই কৰি ল'ম আৰু তাৰপিছত ৰাইচখিনি দি দিম। মোৰ আজি ভাত ৰেডি হৈ গ'ল, ভাত মানে পোলাও বনাইছোঁ আৰু চিকেন বনাইছোঁ আৰু চিকেন ফ্ৰাই আজি এনেকৈ খাই দিম। চ' আপোনালোকে চাই থাকিব ভিডিঅ'টো, এতিয়া খাই লওঁ। হেল্ল' গাইজ, এতিয়া মই ভাত পানী খাই আজৰি হ'লোঁ। ভাত পানী খাই আজৰি হোৱা টাইমত কেতিয়াবা সদায় দিন মনো নাযায় বাৰু, কেতিয়াবা কেতিয়াবা মন যায়। তো তেতিয়া মই এয়া দহি বাতিবলৈ, একচুৱেলি মই লকডাউনতে দহি বাতিবলৈ শিকিলোঁ, আগতে নাজানিছিলোঁ বাৰু। তেনেকৈ ইউটিউব চাই বা মোৰ ভতিজী আছিলে, তাইও শিকাইছিলে অকণমানকৈ ভিডিঅ' কল কৰি কিনে। এনেকৈ এইখন এনেকৈ বাতিলোঁ আৰু আছে দেই, দুখনমান এনেকৈ কৰিলোঁ। কৰাৰ পাছত এতিয়া আৰু এখন কৰিম বুলি ভাবিছোঁ, এইখন আমাৰ দেউৰী কঁকাল বন্ধা বুলি কয়। এই বস্তু এইখন মই কৰিম বুলি ভাবিছোঁ এতিয়া, ইয়াত ব্লু কালাৰ দিম। তো কেনেকুৱা লাগিলে আপোনালোকে জনাব, মই কেনেকৈ কৰিব জানিছোঁ নাই এইখন কেনেকুৱা হৈছে, তো আপোনালোকে জনাবচোন হৈছে নাই। এনেকৈ প্ৰথম শিকিছোঁ বাৰু, এনেকৈ আৰু আপোনালোকক দেখাই যাম। তো ঠিক আছে, এতিয়া মই আকৌ বনাই লওঁ। এতিয়া দহিৰ কাৰণে মই প্ৰথমে এনেকৈ এখন বেটাহঁতৰ কপিয়ে লৈ লওঁ, এনেকৈ ইয়াত বস্তুটো এনেকৈ সূতাটো ভালকৈ এনেকৈ মিলাই, এনেকৈ ভালকৈ মিলি যায় সমানকৈ, এনেকৈ লৈ লওঁ কিতাপতে। আপোনালোকে এনেকৈ দাঁত কাগজ বা দাঁত কিবা এখন এনেকৈও ল'ব পাৰে, কিতাপ কপি এনেকুৱা ধৰণৰ। তো ঠিক আছে, মই এইখন কৰি লওঁ, তাৰপিছত আপোনালোকক লগ পাইছোঁ।
Hello guys, মই এনেকে কৰিছো অলপ হেৰেঙাকে দিছো ডিস্টেন্সটো অকন মান ৰাখিছো ইয়াত এনেকে দুটা আঙুল ফিংগাৰ দি এনেকে লৈ লৈছো কিছু মানে এটা দিও এনেকে ৰাখে বাৰু এনেকে মই দুটা দি ৰাখিছো আৰু অকন মান দীঘল দীঘলকে থৈছো এইকেইটা বস্তু আৰু কেনেকুৱা লাগিছে ক'ব আপোনালোকে আৰু মোৰ ভিডিঅ' যদি প্ৰথম চাইছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো আৰু এনেদৰে ব্লগ বা ৰেচিপি পাই থাকিব তো কেনেকুৱা লাগিছে এইটো জনাব কমেণ্টত মই শিকিছোঁ বাৰু ময়ো ইমান এক্টিভ ন মই ইমান এক্সপাৰ্ট নহয় ময়ো লাৰ্ণাৰে হয় বাৰু তথাপিতো মই নিজে কৰি চাইছোঁ কেনেকুৱা কি হয় আৰু আপোনালোকেও এনেকৈ শিকিব পাৰে আজিকালি এইবিলাক বাটোতে বহুত দামো লয় ধৰক আপোনালোকৰ নিজেও এটা এক্সপিৰিয়েঞ্চ হ'ব আৰু পইচাও এনেকৈ বাচি যাব তো শিকিব লাগে পাৰিলে শিকিব No, I